নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সকলোকে আজিৰ নতুন এটা ভিডিঅ'লৈ। আৰু থাম্বনেইলটো দেখি হয়তো আপোনালোকে গম পাইছে কিহৰ ওপৰত ভিডিঅ' বনাই আছোঁ। হয় বন্ধুসকল, আপোনালোকে যদি এখন ছাগলী ফাৰ্ম খুলিম বুলি ভাবিছে তেনেহ'লে আপোনালোকৰ কাৰণে এই ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট। কিয়নো আজি এই ভিডিঅ'টোত আপোনালোকক জনাম যে ছাগলী পুহিনো আপোনালোকে মাহিলী কিমান টকা ইনকম কৰিব পাৰে। আৰু মই য'ত গৈ আছোঁ, এজন দাদাৰ ওচৰত গৈ আছোঁ, আৰু তেখেতৰ ঠাইত বহুতো ছাগলী আছে বিকিবলগীয়া। আৰু যদি আপোনালোকে ছাগলী ফাৰ্ম খোলে, তেখেতৰ পৰা আনি আপোনালোকে ছাগলী ফাৰ্ম খুলিব পাৰিব। গতিকে সম্পূৰ্ণভাৱে ভিডিঅ'টো চাব, যদি ভাল পায় লাইক কৰিব, যদি বেয়া পায় ডিছলাইক কৰিব। আৰু যদি আমাৰ এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক চাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেনেহ'লে বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। নমস্কাৰ, আপোনাক স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ। আপোনাৰ এই একচুৱেলি ফাৰ্মখন আপোনাৰ ক'ত আছে, জাগাটো এবাৰ কৈ দিয়ক কোন প্ৰথমতে? মই গহৰ ৰহাত হয়। হয়, ফাৰ্মখন আছে আহতগুৰি ফিচাৰী, মানে আমাৰ ইয়াতে তিনিটা আছে। হয়, ফিচাৰী তিনিটা আৰু ছাগলীখিনি ইয়াতে ৰখা হৈছে, ফেমিলি এটাও ৰখা হৈছে। হয়, তেওঁলোকে চোৱা চিতা কৰে, আমি মাজে সময়ে আহি থাকোঁ আৰু যিখিনি যোগাৰ লাগে। হয়, তেওঁলোকক দিওঁ। ছাগলীও আছে, হাঁহ আছিলে, হাঁহ মাজতে বেচা হ'ল। হয়, আৰু মুৰ্গীও আছিলে। হয়, মুৰ্গী হাঁহখিনি বেচিলোঁ, আকৌ নতুনকৈ সোমাম। কিন্তু ছাগলী আছে, ছাগলী থকাত আছে বহুত কেইজনী। হয়, তাৰে মানে দুজনী, এজনী বেচা যাব, পোৱালি এটা আছে। হয়, পোৱালিটো সত্তি বেচা যাব। এজনী মাকজনী, হয়, মাকজনী হ'ল আপোনাৰ এজনী, চাব পাৰে। মানে এজনী কি বিধ হয় এজনী? এইজনী চিৰহি বুলি কয়, চিৰহি। অঁ, পোৱালি পিয়ৰ হয়নে? পিয়ৰ নে? অঁ, পিয়ৰ, পিয়ৰ বিধৰ। আচ্ছা, আৰু এই তাৰ পোৱালিটো আছে আপোনাৰ, তোমাৰ সেইটো পাঁচ মাহ হৈছে সেইটো। অঁ, পোৱালিটো, সেইটো পোৱালিটোকে মাকটোকে মাকজনীকে বেচা যোৱা, বেচা হ'ব, বিক্ৰী কৰিব আৰু। অঁ, বেচিম ইয়াতে। মানে কোনোবাই যদি ল'ব বিচাৰে, তোমাৰ মানে ফোন নাম্বাৰটো দিয়া হ'ব, যোগাযোগ কৰিলেই হ'ল আৰু। সেই হৈছে পোৱালিটো, ই বহুত ডাঙৰ হ'বগৈ। মাকজনী তোমাৰ এজনী, মাকজনীও বেচা হ'ব, মাকে মানে পোৱালিটোৱে বেচিম একেলগে। আপুনি কওক যে আপোনাৰ ছাগলী পালন কেনেধৰণে কৰিব পাৰি আৰু কেনেকুৱা মানে কি কি খোৱাব লাগে সিহঁতক, এবাৰ যদি কৈ দিয়ে দৰ্শক। ছাগলী মানে কি, আমি এতিয়াতো লোকেল ঘাঁহ চাহো খাই থাকে, তাকে পাতৰ ব্যৱস্থাটো কৰা হয়। পাত ওচৰতে আছে, আমাৰ বাৰী আছে, বাৰীৰ পৰা কাটি অনা হয়, আৰু ঘাঁহ লগোৱা হয়, নেপিয়া আছে। হয়, মাজতে মাকৈ কৰিছিলোঁ, মাকৈখিনি বৰ্তমান এতিয়া নাই, বাৰু কৰা নাই মাকৈ এতিয়া। হয়, আৰু পাত চাত খুৱাই তেনেকৈ ৰখা যায়। হয়, আৰু মাকৈ গুড়াটো থাকে, চাপৰটো থাকে। হয়, অঁ, সেইকেইটা ইয়াত মানে থকা সিহঁতক খুৱাওঁ মাজে সময়ে। হয় হয়, আৰু এই ফাৰ্মখন মানে কৰি থকা কিমান বছৰমান হ'ল? এইখন, হয়, এইখন তোমাৰ হ'ল দুবছৰ পাৰ হৈ গ'ল। দুই বছৰ পাৰ হ'ল। আচ্ছা, আৰু এতিয়া সিহঁতক কিবা মানে সিহঁতৰ কিবা ফিড খুৱাই আছে নেকি বাৰু? ফিড মানে মাকৈ গুড়াটো থাকে, চাপৰটো থাকে। কমাৰ্চিয়েল ফিড আছে নেকি? আৰু কমাৰ্চিয়েল ফিড নাই, মাকৈ গুড়াটো আৰু চাপৰটো তেনেকৈ মিক্স কৰি দিয়া হয় দানাৰ লগত। হয়, মানে ৰাতিপুৱা দিয়া হয়, আকৌ ভাটিবেলা সময়ত দিয়া হয়। এই সেইকেইটাই খুৱাই থাকোঁ, আৰু পাতটো থাকেই, আৰু লোকেল এনেই ঘাঁহ চাহ খাই থাকে আমাৰ এইখিনিতে, বাৰীৰ ভিতৰতে। আৰু এতিয়া আপুনি যিটো বিধ দেখালে, এইটো বিধ মানে পোৱালি কেইটা এটাই দিছে, তাৰ প্ৰথম এটা দিলে এই মতা পোৱালি। সেই মতা পোৱালিটো আৰু মাইকীজনী বেচা হ'ব। মানে ইয়াৰ ব্ৰিডাৰটো আমি বেচিলোঁ অলৰেডি। হয় হয়, ব্ৰিডাৰটো বেচিলোঁ। এইটো ক্ৰছ পোৱালি নেকি বাৰু? এইটো ক্ৰছ পোৱালি হৈছে, লোকেলৰ লগত ক্ৰছ হৈছে। আচ্ছা দাদা, মানে এই দুটা বেচিব এতিয়া? মাকে আৰু পুতেককে। হয়, যদি আপোনালোকক কাৰোবাক যদি আপুনি যদি কোনোবাই ভাবি আছে যে এখন ফাৰ্ম খুলিম বুলি, তেনেহ'লে আপোনালোকে এই দুটা লৈ যাব পাৰে। দাদাৰ ফোন নাম্বাৰ ডেছক্ৰিপশ্যনত থাকিব, আপোনালোকে এড্ৰেছটো দাদা এবাৰ কৈ দিয়ক ভালদৰে। এইটো আহতগুৰি, আপোনাৰ আহতগুৰিয়ে কয়, মৰাকলং নপৰেগৈ, মৰিগাঁও ডিষ্ট্ৰিক্ট পৰে চাগে। অঁ, মৰিগাঁও ডিষ্ট্ৰিক্ট পৰে, পীযুষ দা ঘৰ নাপাওঁতেই আৰু। হয় হয়, আপোনালোকে যদি লাগে তেনেহ'লে আপোনালোকে লৈ যাব পাৰিব। আচ্ছা, আৰু এইকেইটা কিমান ডাঙৰ হয় বাৰু এইকেইটা? এতিয়াতো আমাৰ এই জন্ম মানে তাই আমাৰ ওচৰত এটা পোৱালি পালোঁ আমি অনাৰ পৰা। হয়, আকৌ এতিয়ালৈকে ছাৰ্ভিচ বিচৰা নাই, হয়তো বিচাৰিব দুই এসপ্তাহৰ ভিতৰতে। আচ্ছা, এইটো তোমাৰ উন্নত প্ৰজাতি, ইহঁতি পোৱালি মানে বছৰ দুটাই মানে দুবাৰ দিয়ে, এটাই পোৱালি দিব। কোনোবা বাইলাক তোমাৰ দুটা দিয়ে কোনোবা বানত, এই এতিয়াতো আমি এটাই পাইছোঁ। তাৰ ভিতৰত এই লোকেল আছে, লোকেলবোৰে মানে উন্নত প্ৰজাতিৰ লগত যদি লোকেলটো ক্ৰছ দিয়া যায়, তেতিয়া তোমাৰ মানে দুটা পোৱালি ওলায়। এইজনী এফ1 ছাগলী, এফ1 এইজনী তোমাৰ, এইজনী পোৱালি দিছিলে, পোৱালি এটা মৰিলে বাৰু। আচ্ছা, এইজনী তোমাৰ লোকেল, আমাৰ পিয়ৰ মানে বট হিলছ বুলি কয় যে, এইজনী গাভিনী পৰি আছে, এই জগিব আৰু বেছিদিন নাই। হয়, মানে উন্নত জাতৰ লগতে এয়া কৰা হৈছে, ক্ৰছ কৰিছে ন? অঁ, ক্ৰছ কৰা হৈছে। এইজনী গাভিনী পৰি আছে, গাভিনী ন? অঁ, এই ইহঁতক বেচা নাযায় বাৰু। হয়, সেইজনীহে বেচিম। আৰু এজনী ধৰক এনেকুৱা যিটো ক্ৰছ কৰিছে, সেইজনী কিমান দিনমানত জগে আৰু? এজনী ছমাহত মানে জগে আৰু, ধৰা ছমাহমান লাগে সিহঁতৰ ছাৰ্ভিচ লোৱাৰ পৰা, ছমাহ। অঁ, এইজনীও তোমাৰ ক্ৰছ।
এজনী আপোনাৰ কি হল আছে বিটেল বিটেলৰ লগত ক্ৰপ আচ্ছা ইয়া আমি নতুনকৈ আনিছোঁহে ছাগলী থকাত বহুত আছিলে লোকেলখিনি তোমাৰ পানীতে আমি বেচিব লগা হ'ল ইয়াত গোটেই বানপানীত তোমাৰ পানী হৈছিলে হয় হয় কিন্তু মানে মই জানান মানে পিয়'ৰ বিটেল বা তোমাৰ যমুনা পাই হওক ইহঁতৰ লগত মানে লোকেল ছাগলী ল'ব লাগে মানে 10-12 ভাল এটা ইনকাম হয় মানে আচ্ছা আপোনাৰ ধৰি লওক নতুন এজন যদি যুৱকে ফাৰ্ম এখন খোলে আপোনাৰ কিমানমান টকা ইনভেষ্ট কৰিলে এখন ফাৰ্ম ধুনীয়াকৈ গঢ় লৈ উঠে বাৰু ছাগলী চাওক এতিয়ালৈকে আমি যদি উন্নত প্ৰজাতিৰ লয় তেনেহ'লে মিনিমাম কিমানমান এক লাখ আমাৰ তেনেকুৱাই সোমাইছে এক লাখৰ ওপৰতহে গৈছে বেছি এক লাখমান টকাত এখন এখন ধুনীয়াকৈ ফাৰ্ম খুলিব পাৰি আৰু তাৰ লগতে দানাৰ কষ্টিং কিমানমান আহে পাৰে ইমান প্ৰথমতে ধৰা ইমান সৰহকৈ নানিলেও কম হিচাপে ল'ব পাৰে পাঁচজনী পাঁচজনীমান ল'ব পাৰে কোনোবাই দুজনীও ল'ব পাৰে কিন্তু মতাটো যদি আমাৰ উন্নত জাতৰ বিটেল বা যমুনা পাৰি এনেকুৱা হয় মতাটোৰ লগত লোকেল আনি ল'লে মানে আমাৰ প্ৰডাকশ্যনটো বেছি হয় পোৱালি তোমাৰ দুটা তিনিটা তেনেকৈ দিয়ে কিন্তু পিয়'ৰ হ'লে মানে সিহঁতি বছৰত এটা মানে দুবাৰ পোৱালি দিয়ে এটা পোৱালি দিব আৰু আপোনালোকৰ এতিয়া কেইবছৰ হ'ল বুলি কয় দুই বছৰ আমাৰ দুবছৰ হ'ল ছাগলী তোমাৰ আমি বেচিলোঁ ইয়াতে বানপানী হৈছিলে বানপানীতে লোকেলখিনি অলপ বেচা হ'ল আপোনালোকৰ এতিয়া বছৰি ধৰি লওক বছৰি ইনকামটো কিমান হৈছিলে বছৰি তেতিয়া আমি পাই আছিলোঁ ইনকাম বুলিবলৈ মানে কি মাজতে 10 ছাগলী বেচা হ'ল বানপানী ওচৰতে বেচিলোঁ বিশেষ মানে ৰাখিবলৈও অকণমান অসুবিধা হৈ গ'ল মানে পানী হৈ গ'লতো পাচাটো নাই ঘাঁহো নাইকিয়া হৈ গ'ল এতিয়া আমি নতুনকৈ আনিছোঁহে আমাক এইখিনি এইকেইজনী আনি লৈছোঁ আৰু মানে কি আগৰ পুৰণা মানে ষ্টেপৰ আছিলে সেই যিকেইজনী বেচিম বুলি কৈছোঁ সেইকেইজনী পুৰণা আছে আকৌ আমি মানে এতিয়া মানে ভাবিছোঁ পিয়'ৰ মানে বিটেল এযোৰ আনিম মানে মতা এটাই মাইকী এজনীয়ে সেইকাৰণে সেই মানে মাককে পুতেককে বেচিব ওলাইছোঁ আচ্ছা আপোনালোকে সেই বছৰটোত কিমানমান লাভ হৈছিলে হৈছিলে পোৱালি আমি পালোঁ 60-70,000 পালোঁ 60,000 পাইছিলে ন কিন্তু আপোনালোকৰ অলপ প্ৰব্লেম হ'ল কাৰণে আপোনালোকে বিক্ৰী কৰি দিব লাগে লোকেলখিনি বেচিলোঁ হয় বেচাত মানে এতিয়া এই মাককে পুতেককে বেচিম এই চিৰহীৰ লগত মানে বিটেলৰ ক্ৰছ আছিলে হয় হয় ঠিক আছে বাৰু মই ডেচক্ৰিপশ্যনত নাম্বাৰ দি দিম দাদাক কণ্টেক্ট কৰিব আৰু তাৰ লগতে আপোনালোকে এটা দেখিছোঁ মই ফিচাৰী বহুত ডাঙৰ ফিচাৰী হয় ফিচাৰীটো ডাঙৰে তিনিটা আছে ফিচাৰীত মানে বানপানীতে চব মাছ হয় আৰু এফালে এটা আছে মাছ ওলাই গ'ল এফালে এটা আছে আৰু কিমানমান মাছ এৰিছিলে ইয়াৰ মাছ ইয়াততো বহুত আছিলে হয় মোটামুটি 4,00,000 মাছ ওলাই গ'ল ইয়াৰ পৰা 4,00,000 বাপৰে বা 4,00,000 ইয়াৰ পৰা মাছ ওলাই গ'ল বানপানীত হয় দুমাহত মানে মাছ এৰিছোঁহে হয় হয় এই মাছ মাৰি আছে দেখিছানে দানা দিয়া হৈছে হয় কি কি মাছ এৰি দিছে ইয়াতে ইয়াতে এবাৰ মানে চন্দাটো বেছি আছে চন্দা মানে খুব সোনকালে তাক মানে বজাৰ ওলাব পাৰোঁ হয় হয় মানে চন্দাই আছে ডাঙৰ হয় আৰু মানে লগতে ৰৌ মিৰিকা এনেকুৱা কম পৰিমাণে আছে আৰু আচ্ছা আচ্ছা সোনকালে ডাঙৰ হয় হয় এতিয়া কি দানা দি আছে ইহঁতক ইহঁতক মানে চাপৰটো মানে থাকে হয় তাৰ ভিতৰত তোমাৰ চিপি দানা বুলি কয় মাছৰ এটা দানা আছে চিপি দানা সেইটো সেইটো আনি কিনে তোমাৰ দিয়া হয় আৰু তাৰ ভিতৰতে মানে কি ভাতটো মানে যিটো চাউল চাউলটো ৱেষ্টেজ নহয় আমি বস্তা কিনি আনো কিনি আনি কিনে মানে এটা টাইম ভাত দিলে এটা টাইম দানা দিওঁ তেনেকৈ দিওঁ আচ্ছা আচ্ছা ঠিক আছে বাৰু দাদাক ধন্যবাদ জনালোঁ আজিলৈ